বিশ্বনাথৰ বৰগাং কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান জনসমুদ্ৰত পৰিণত হ'ল জুবিনৰ এই সংগীতানুষ্ঠান। জুবিন গাৰ্গৰ এইকেইদিন গাটো ইমান ভাল নহয়। মঞ্চত উঠিয়েই জুবিন গাৰ্গে ক'লে, মোৰ কাহ হৈ আছে, গান গাব নোৱাৰিলে বেয়া নাপাব। অসুস্থতাৰ মাজেৰে ইটোৰ পিছত সিটো গীত গাই জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীয়ে সকলোৰে মন মুহিবলৈ সক্ষম হয়। গীত গাই থকাৰ মাজতেই মঞ্চলৈ দৌৰি গৈ জুবিন গাৰ্গৰ ভৰিত ধৰি সেৱা জনালে অনুৰাগীয়ে। হাজাৰ হাজাৰ সমৰ্থকক নিয়ন্ত্ৰণ কৰিবলৈ আপ্ৰাণ চেষ্টা চলোৱা গ'ল আৰক্ষীৰ তৰফৰ পৰাও। এয়া হৈছে জুবিন গাৰ্গৰ সংগীতানুষ্ঠানৰ খবৰ। বিশ্বনাথৰ বৰগাং কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনত জুবিন গাৰ্গৰ এই সংগীতানুষ্ঠান আছিল, য'ত জনসমুদ্ৰত পৰিণত হ'ল জুবিন গাৰ্গৰ সংগীতানুষ্ঠান। জুবিন গাৰ্গৰ এইকেইদিন গাটো ইমান ভাল নহয়। মঞ্চত উঠিয়ে জুবিন গাৰ্গে সেই কথা ক'লে যে, মোৰ কাহ হৈ আছে, গান গাব নোৱাৰিলে বেয়া নাপাব। কিন্তু অসুস্থতাৰ মাজতো তেওঁ গীত গাই গ'ল অনুৰাগীসকলৰ বাবে। ইটোৰ পিছত সিটো জনপ্ৰিয় গীত শুনি মন্ত্ৰমুগ্ধ হৈ পৰিল তেওঁৰ অনুৰাগীসকল। অৱশ্যে পৰিস্থিতি কিছু নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈছিল, কিন্তু আৰক্ষীয়ে পৰিস্থিতি পাছত নিয়ন্ত্ৰণ কৰে। গীত গাই থকাৰ মাজতেই মঞ্চলৈ দৌৰি গৈ জুবিন গাৰ্গৰ ভৰিত ধৰি সেৱা জনালে একাংশ অনুৰাগীয়ে। এবাৰ অৰুণাচল প্ৰদেশৰ ফিন ভিৰত বৃহৎ পৰিমাণৰ